রাম মন্দিরৰ গৰ্ভগৃহত পাঁচ বছৰীয়া ৰামলালাৰ বিগ্ৰহ। ৰামলালা মানে বালক ৰাম বা শিশু ৰাম। পাঁচ বছৰীয়া ৰামলালাৰ বিগ্ৰহৰ উচ্চতা 51 ইঞ্চি। হালগ্ৰাম শিলেৰে নিৰ্মিত বালক ৰামৰ বিগ্ৰহ ইতিমধ্যেই অযোধ্যা পালেহি। গৰ্ভগৃহত সংস্থাপিত কৰা হ'ল ৰামলালাৰ এই বিগ্ৰহ। কিন্তু তাৰ পিছতো কৌতূহলী মানুহৰ মনত প্ৰশ্ন, পাঁচ বছৰীয়া শিশুৰামৰ বিগ্ৰহ কিয় ৰাম মন্দিৰত? কিয় পাঁচ বছৰীয়া বিগ্ৰহৰ পূজা চলিব ৰাম মন্দিৰত? কিয় বিগ্ৰহৰ উচ্চতা ৰখা হৈছে 51 ইঞ্চি? এনে প্ৰশ্নৰ উত্তৰ আজি এই বিশেষ প্ৰতিবেদনত। আপুনি গম পায় 22 জানুৱাৰীত ৰাম মন্দিৰৰ ৰামলালাৰ বিগ্ৰহৰ প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ অনুষ্ঠিত হ'ব, যত ভাগ ল'ব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপৰিও বহু বিশিষ্ট ব্যক্তিয়ে। দেশ বিদেশৰ প্ৰায় 10,000 লোকে স্বচক্ষে প্ৰত্যক্ষ কৰিব ৰামলালাৰ বিগ্ৰহৰ এই প্ৰাণ প্ৰতিষ্ঠা সমাৰোহ। ইতিমধ্যে কোৱা হৈছে পদুম ফুলত বহি থকা বালক ৰামৰ বিগ্ৰহ প্ৰস্তুত কৰি গৰ্ভগৃহত সংস্থাপিত কৰা হ'ল। কিন্তু কিয় পাঁচ বছৰীয়া বালক ৰামৰ বিগ্ৰহ প্ৰতিষ্ঠা কৰা হৈছে ৰাম মন্দিৰত? তেনেহলে কাৰণটো শুনক। হিন্দু শাস্ত্ৰ মতে 5 বছৰৰ তলৰ শিশু অবুধ শিশু। পণ্ডিত চাণক্যৰ মতেও 5 বছৰৰ তলৰ শিশু নিষ্পাপ। 5 বছৰৰ তলৰ যিকোনো কথা কামেই ক্ষমাৰ যোগ্য। আৰু সেইবাবেই ৰাম মন্দিৰত 5 বছৰৰ ৰামলালা বা বালক ৰামৰ বিগ্ৰহ প্ৰতিষ্ঠা কৰিবলৈ লোৱা হৈছে। এই বিষয়ে আৰু কিছু কথা আপোনাক ক'ব খুজিছোঁ। অযোধ্যানিপতি দশৰথৰ বাসগৃহত প্ৰভু শ্ৰীৰামে যেতিয়া শৈশৱ কটাইছিল, তেনে কিছু শৈশৱৰ বিশেষ গাথায়ো ৰাম ভক্তসকলৰ মাজত বিশেষভাৱে জনপ্ৰিয়। সেই কথাও আপোনাক অলপমান ক'ব খুজিছোঁ। ৰামচৰিত মানসত উল্লেখ আছে কাক ভুচুন্দীৰ কথা। কাক ভুচুন্দী হৈছে এটা কাউৰী, যি কাক ভুচুন্দীয়ে ৰামকথা শুনাইছিল গৰুৰ পক্ষীক। আৰু এই কাহিনীক লৈও ৰামকথাৰ ব্যাখ্যা আছে অযোধ্যাকে ধৰি উত্তৰ ভাৰতত। বিশ্বাস বা কিম্বদন্তী অনুসৰি মহাদেৱে আই পাৰ্বতীক শুনোৱা ৰামকথা শুনিছিল কাক ভুচুন্দীয়ে। আৰু তেতিয়াই কাক ভুচুন্দীয়ে সেই কথা শুনি গৰুৰ পক্ষীক কৈছিল প্ৰভু শ্ৰীৰামৰ কথা। প্ৰভু শ্ৰীৰামৰ শিশুৰূপ হৈছে কাক ভুচুন্দীৰো প্ৰিয় ভগৱান। এনে বিষয়বস্তু এতিয়া ৰাম মন্দিৰৰ প্ৰতিষ্ঠাৰ সমান্তৰালকৈ চৰ্চিত হৈছে। ইমানৰ পিছতো প্ৰশ্ন থাকি যায়, বিগ্ৰহৰ উচ্চতা কিয় 51 ইঞ্চি ৰখা হৈছে? ত্ৰেতাযুগৰ মানৱ কলিযুগৰ মনুষ্যতকৈ আছিল ওখ পাখ। বৰ্তমান কলিযুগত 5 বছৰৰ তলৰ শিশুৰ উচ্চতা 45 ইঞ্চিতকৈ বেছি নহয়। কিন্তু ত্ৰেতাযুগত যিহেতু মনুষ্য অধিক ওখ পাখ আৰু উচ্চতা সম্পন্ন শক্তিশালী আছিল, সেইবাবে প্ৰভু শ্ৰীৰামৰ বালক ৰূপ বা শিশুৰূপৰ উচ্চতা 51 ইঞ্চি ৰখা হৈছে। এতিয়া মূল প্ৰশ্নটো হ'ল, কলাশিলেৰে কিয় নিৰ্মাণ হ'ল ৰামলালাৰ বিগ্ৰহ? হিন্দু ধৰ্মীয় বিশ্বাস অনুসৰি কলাশিল বা শালগ্ৰাম শিল হৈছে অতি পবিত্ৰ। পবিত্ৰ নদীৰ তলিত পোৱা কলাশিল বা শালগ্ৰাম শিল অতি পবিত্ৰ বাবে এনে শিলেৰে ৰামলালাৰ বিগ্ৰহ নিৰ্মাণ কৰা হৈছে। ভগৱান বিষ্ণুৰ এক ৰূপ বুলি কোৱা হয় এই শালগ্ৰাম শিলক, আৰু সেইবাবেই ৰামলালাৰ বিগ্ৰহো প্ৰস্তুত কৰা হৈছে শালগ্ৰাম শিলেৰে। ৰামলালা বা বালক ৰামৰ এই বিগ্ৰহ নিৰ্মাণ কৰিছে প্ৰসিদ্ধ শিল্পী অৰুণ যোগীৰাজে। কিন্তু প্ৰশ্নটো হ'ল, 3 জনকৈ ব্যক্তি বনোৱা বিগ্ৰহৰ পৰা কিয় অৰুণ যোগীৰাজৰ বিগ্ৰহক বাছনি কৰা হ'ল ৰাম মন্দিৰত প্ৰতিষ্ঠাৰ বাবে? ৰাম মন্দিৰত ৰাখিবলগীয়া বিগ্ৰহ বাছনিৰ বাবে কেইটামান বিশেষ বিষয়ক গুৰুত্ব দিছিল বিগ্ৰহ নিৰ্বাচক কমিটীয়ে। ইয়াৰ ভিতৰত উল্লেখনীয় আছিল, প্ৰভু শ্ৰীৰাম হৈছে ৰজা দশৰথৰ পুত্ৰ। ৰজা দশৰথৰ পুত্ৰ হিচাপে ৰাজকীয় ৰূপ ফুটি উঠিব লাগিব ৰামলালাৰ বিগ্ৰহত। ৰামলালাৰ বিগ্ৰহৰ ম্যাদ অৰ্থাৎ কিমান দিনলৈ ঠিকে থাকিব সেই বিষয়বস্তুকো গুৰুত্ব দিয়া হৈছিল। তদুপৰি ভগৱানৰ যিহেতু শিশুৰূপ, এই বিগ্ৰহ দেখিয়েই অৰুণ যোগীৰাজৰ বিগ্ৰহৰ প্ৰতি আকৃষ্ট হৈছিল বিগ্ৰহ বাছনি কমিটি। আৰু সেইবাবে অৰুণ যোগীৰাজে প্ৰস্তুত কৰা বা নিৰ্মাণ কৰা ৰামলালাৰ বিগ্ৰহকেই সংস্থাপিত কৰিবলৈ লোৱা হৈছে প্ৰভু শ্ৰীৰামৰ ৰাম মন্দিৰত। ব্যুৰো ৰিপৰ্ট, DY 365।